কার্বিয়াংলংর বোকাজানত আজিরে পড়া 36 সংখ্যক সদৌসম ভিত্তিত আন্তজিলা ভলিবল প্রতিযোগিতা অনুষ্ঠিত অসম ভলিবল সন্থা উদ্যোগত আৰু বোকাজান ক্রিয়া সন্থাৰ সহযোগত বোকাজান ক্রিয়া সন্থাৰ খেলপথাৰত দিবানৈশ আন্তজিলা সাব জুনিয়র ভলিবল প্রতিযোগিতা অনুষ্ঠিত আজিৰ পৰা আৰম্ভ হোৱা এই ভলিবল প্ৰতিযোগিতাখনিত অসমৰ বিভিন্ন জিলাৰ মুঠ 60টা দলে অংশগ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে আজিৰ এই ভলিবল প্ৰতিযোগিতাখনৰ শুভাৰম্ভণি অনুষ্ঠানত কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ কেইবাগৰাকী কাৰ্যবাহী সদস্য উপৰিও ক্ৰীড়া জগতৰ সৈতে জড়িত অসম তথা কাৰ্বি আংলঙৰ বিষয়ববীয়াসকল উপস্থিতিত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনেৰে শুভাৰম্ভ কৰে আৰু অসম ভলিবল সংস্থাৰ উপস্থিত বিষয়ববীয়াসকল অসম ভলিবল সংস্থাৰ ভাইচ প্ৰেচিডেণ্ট নাৰায়ণ আৰু বোকাজান ক্ৰীড়া সংস্থাৰ প্ৰেচিডেণ্ট শ্ৰীযুত সঞ্জু বৰা প্ৰমুখে ইয়াত উপস্থিত হ'ল Hello? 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 Hello?